নমস্কার বন্ধুসকল, সকলকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল নটৰাজম এছ আই ভিলৈ। সকলোকে পোনপ্ৰথমতে অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহু আৰু নৱবৰ্ষৰ আন্তৰিক শুভকামনা আৰু ওলগ জনালোঁ। বহুদিন বিৰতিৰ পিছত আকৌ এটি নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব, আৰু ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আজি যিটুকুৰা জেগালৈ আহিছোঁ সেই জেগাটুকুৰাৰ ভিডিঅ' আজি দুবছৰৰ আগত মই আপলোড কৰিছিলোঁ, আৰু সেই ভিডিঅ'টোৱে মোৰ চেনেলটো বহুত ওপৰলৈ লৈ গুচি গৈছিল। বহুত ওপৰলৈ মানে এনেকুৱা নহয় আৰু, বহুত টকা পইচা ঘটিব পৰা নহয়, কিন্তু বহুত মানুহৰ ওচৰলৈ লৈ গৈছিল, বহুত মানুহক মোৰ চেনেলটো চিনাকি কৰি দিছিল। দেওপানী মন্দিৰ, দেওপানী মন্দিৰ আজি আকৌ আহিছোঁ মাৰ ওচৰত আশীৰ্বাদ ল'বলৈ, সেৱা জনাবলৈ। আৰু আজি হ'ল বহাগৰ 1 তাৰিখ, দেওবাৰ, সাংঘাতিক ভিৰ হ'ব, তথাপিও আমি আহিছোঁ আৰু ভাবিছোঁ আপোনালোককো এই বহাগ মাহৰ প্ৰথমতেই দেওপানী মন্দিৰৰ মা দুৰ্গাৰ দৰ্শন কৰোৱাম বুলি। দৰ্শন কৰোৱাম মানে একেবাৰে মন্দিৰৰ ভিতৰভাগ দৰ্শন কৰাবতো নোৱাৰোঁ, এয়া সকলোৱে জানে যে মন্দিৰৰ ভিতৰভাগত মোবাইল ভিডিঅ'গ্ৰাফি ফটোগ্ৰাফি এলাউড নহয়। বাকী যিখিনি পাৰোঁ সেইখিনি আপোনালোকক দেখুৱাম। বলক তেতিয়াহ'লে পলম নকৰি ভিডিঅ'টো ইতিমধ্যে আৰম্ভ হৈ গৈছে, মূল ভাগলৈ যাওঁ। পুনৰবাৰ কৈছোঁ সকলোৱে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু আশীৰ্বাদ কৰিব, যাতে আপোনালোকলৈ ভাল ভাল ভিডিঅ'বোৰ সদায় লৈ আহিব পাৰোঁ। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। হৰ হৰ মহাদেৱ। আজি 1 বহাগ, আজি পুৱা আমি 5 বজাতে অহা কথা আছিলে, যদিও অকণমানিজনী অকণমান আমনি দিয়াত আমি ঘৰৰ পৰা মানে গোলাঘাটৰ এওঁলোকৰ ঘৰৰ পৰা ওলাই আহোঁতে আহোঁতে প্ৰায় 9টা বাজি গ'ল। এতিয়া আমি আহি দেওপানীত পাইছোঁহি। ইয়াতে এনেকৈ দোকানখিনি আছে যে দোকানৰ সন্মুখতে আপোনালোকৰ গাড়ীখন ৰখাবলৈ তেওঁলোকৰ ব্যৱস্থা কৰি দিয়ে। তেওঁলোকে খালি যিখন দোকানৰ সন্মুখত আপোনালোকে গাড়ীখন ৰখায় তেওঁলোকৰ পৰাই আপোনালোকে শৰাইৰ সামগ্ৰীবোৰ কিনিলে তেওঁলোকে ভাল পায়, তাত কোনো বাধ্যবাধকতা নাই। তথাপিও তেওঁলোকৰ পৰা যদি কিনে নিশ্চয় সকলোৱে ভাল পাব আৰু। দিয়কচোন, আপোনাৰ গাড়ীখনৰো তেওঁলোকে ধ্যান ৰাখিব। তাৰপাছত আমি কিছু বস্তু আমি ঘৰৰ পৰা লৈ আহিছিলোঁ আৰু বাকী কিছু বস্তু সেই দোকানখনৰ পৰাই কিনি এয়া আমি দেওপানী দুৰ্গা মাতা মন্দিৰৰ মূল দুৱাৰৰ সন্মুখত উপৱিষ্ট হৈছোঁহি। আজি কিন্তু অসংখ্য মানুহ হ'ব। মন্দিৰ খোলাৰ সময়, বন্ধ কৰাৰ সময় ইয়াতে লিখা আছে, আপোনালোকে পজ কৰি চাই ল'ব পাৰিব। সেয়া বাপ ৰে বাপ, কিমান বেছি লাইন! মন্দিৰ ক'ত আছে? হাও ৰঙা টিংখন চাওক, ৰঙা নিচিনা নহয়, ৰঙা নিচিনা টিংখন, মুগা বৰণীয়া, সেই টিংখনত আছে মন্দিৰভাগ। আৰু চাওক লাইন, লাইন আৰম্ভ হৈছে ইয়াৰ পৰা মিনিমাম 300 মিটাৰমান, 300 মিটাৰতকৈ বেছি হ'ব, 400 মিটাৰমানৰ পৰা লাইন আৰম্ভ হৈ গ'ল। কি কৰা যায় কি নকৰা যায় চিন্তা কৰোঁতে দেউতাই ক'লে যে মই লাইনত ধৰোঁগৈ, তোমালোকে ৰেষ্ট লোৱা, আমি সলাই সলাই লাইন ধৰি থাকিম। সেয়া চাওক লাইন। দেওবাৰে এনেও দুৰ্গা মা মন্দিৰ দেওপানীত বহুত বেছি মানুহ হয়, তাতে আজি বহাগৰ 1 তাৰিখ আৰু, গতিকে 1 তাৰিখে মাৰ আশীৰ্বাদ ল'বলৈ গোটেই ৰাইজ, গোটেই অসমৰ ৰাইজ উঠি পৰি আহিছে। এইফালে মই দেউতাক লাইনত লগাই ওচৰে পাঁজৰে চাবলৈ আহিছোঁ কি হৈ আছে পৰিৱেশটো। এইফালে কোনোবা এজন বিখ্যাত ব্যৱসায়ীয়ে, গোলাঘাট জিলাৰ ব্যৱসায়ীয়ে ৰাইজৰ কাৰণে আজি আহাৰৰ ব্যৱস্থা কৰিছে, লুচি ভাজি আৰু এইটো কি বুলি কয়, চুজি হালোৱা। বা আৰু দেখা যাওকচোন কি হয়। আমি প্ৰথমতে মাক দৰ্শন কৰি আহি লওঁ, তাৰপাছত দেখা যাওক পাওঁহি নে নেপাওঁহি। কিমান ভক্তই দৰ্শন কৰি গ'ল মাক সেইটো নাজানো, আৰু কিমানে কৰিব সেইটোও নাজানো, কিন্তু বৰ্তমান ইয়াত 5000ৰ ওপৰত মানুহ আছে, সেইটো খাটাং। সময়বোৰ লাহে লাহে বাগৰি গৈছে, ইতিমধ্যে প্ৰায় 1.5 ঘণ্টামানে হৈ গ'ল আমি ৰৈ থকা। 1.5 ঘণ্টা হৈ গ'ল, এতিয়া লাইন লৈ আছে, আমি বহি আছোঁ, আৰু কিমান দেৰি হ'ব নাজানো, কিন্তু মানুহ মানে সাংঘাতিক মানুহ দেই। তাৰমানে লোহা গ্ৰিলখনৰ ওচৰত পাইছেহি আৰু দেউতা আহি পেলাই, আৰু আছে ইমানখিনি। আমাৰ আইগৰাকী জানো ৰৈ থকা ভকত, নতুনকৈ খোজকাঢ়িবলৈ লৈছে, গতিকে কোনে ৰখাব পাৰে আৰু। মাহীয়েকৰ লগত টনা আজোৰা, মাহীয়েকে কোচত লয় নহ'ব, তেওঁক খোজকাঢ়িবলৈ লাগে।
দেওপানী দুর্গা মন্দির বা দেওপানী থান অসমৰ কার্বি আংলং জেলার বোকাজানৰ বৰসেৱাগুৰি গাঁৱৰ ওচৰত যি দেওপানী চাহ বাগিচা আছে তাতে অবস্থিত আছে। মা দুর্গাৰ প্ৰতি উৎসর্গিত এই মন্দিরভাগ হিন্দুসকলৰ পবিত্ৰ তীর্থস্থানৰ নিচিনাকৈ মানে মানুহে পূজা কৰে। আৰু এয়া চাওক, এইফালে দীপঘৰ, তাৰ মানে চাকি জ্বলোৱা ঘৰ বেলেগ। ইয়াতে ভক্তসকলে আহি চাকি জ্বলায় নিজৰ মনোকামনা পূৰ্ণৰ উদ্দেশ্যে। তাৰ লগে লগে ইয়াতে ওচৰতে এজোপা যে গছ আছে, যি কাৰণে দেওপানী থান বা দেওপানী দুৰ্গা মন্দিৰ গোটেই প্ৰসিদ্ধ, অসমৰ লগতে ভাৰতৰ বিভিন্ন স্থানতো প্ৰসিদ্ধ অঞ্চল। এই গছজোপাত এই ফিটাসমূহ যে ৰঙা ফিটা বান্ধে, এই ৰঙা ফিটাডাল বান্ধি পেলাই আপুনি আপোনাৰ মনৰ যি কামনা আছে সেই কামনা গছজোপাৰ আগত ব্যক্ত কৰিব লাগে। আৰু তাৰ পাছৰ পৰ্যায়ত যেতিয়াই আপোনাৰ সেই মনৰ কামনা সিদ্ধি হয় তেতিয়া ইয়াত আপোনাৰ দৰে হাজাৰ বিজাৰ ভক্তই বান্ধি থোৱা এনেকুৱা এডাল ফিটা আহি আপুনি খুলি দিলে হ'ল। আকৌ আপোনাৰ যদি কিবা বেলেগ কামনা থাকে আকৌ আপুনি ফিটা বান্ধিব পাৰে। এই দেওপানী মন্দিৰৰ মা দুৰ্গাই কোনো ভক্তকে কেতিয়াও বিমুখ নকৰে। সৎ উদ্দেশ্যৰে অহা সকলো ভক্তৰ মনৰ কামনা মা দুৰ্গাই পূৰণ কৰে। ভক্তসকলে মন্দিৰলৈ আগবঢ়াবলৈ লৈ অহা বুট, মগু, কল, নাৰিকল, ফল মূল আদি বিভিন্ন আহিলাসমূহ বা আন আন ফলাহাৰসমূহ এই ঠাইত খুব সুন্দৰকৈ মন্দিৰ কৰ্তৃপক্ষই বিনামূলীয়াকৈ ধুই মেলি চফা কৰি আপোনালোকক মন্দিৰত আগবঢ়াবলৈ যতনাই দিব। আমাৰ পিছে লাইন এতিয়াও লাগিয়ে আছে, দেউতাই লাইন ধৰি আছে, তেওঁলোকেও লাইনত ৰৈ আছে, সেইকাৰণে আমি অকণমান মাজে মাজে আহি এই জেগাখিনি চাই গ'লোহি। তাইনো কি বুজি পায় লাইনৰ কথা, গতিকে আৰু তাই নিজস্ব পৃথিৱীত ব্যস্ত। এইবাৰ লাহে লাহে কোনো মতে প্ৰথম ষ্টেপৰ ওপৰ উঠিছোঁহি আৰু দেই, আৰু বেছি সময় নাই, আৰু 40-50 জনমানৰ পিছতেই আমাৰ নম্বৰ আহিব, বেছি নহয় 40-50। কিমান দেৰি লাইনত থিয় হ'ব ন? এইবাৰ আমাৰ পিছফালে লক্ষ্য কৰক, আৰু কিমান দীঘলীয়া লাইন পাতি আহিয়ে আছে ৰাইজ। আই ভগৱতীৰ কৃপাত আমি যে কি নহওক 2.5 ঘণ্টাৰ মূৰত তেখেতক দৰ্শন কৰিলোঁ। তেখেতক দৰ্শন কৰি নিৰ্মালী প্ৰসাদ লৈ এয়া আমি লাহেকৈ ওলাই আহিছোঁ। আৰু আপোনালোকক জনাইছোঁ আগতেও, এতিয়াও জনাইছোঁ যে আই ভগৱতীৰ মা দুৰ্গাৰ ফটো আৰু ভিডিঅ' তোলা একেবাৰে নিষেধ, গতিকে সেই কামটো আমি কেতিয়াও কৰিব নোৱাৰোঁ যিটো নিষেধ। এইবাৰ আহি আমি চিধাই লাইন ল'লোহি খোৱাৰ জেগাত। এই যে কৈছিলোঁ গোলাঘাটৰ এজন বিখ্যাত ব্যৱসায়ী আজি খুৱাইছে সকলোকে, আচলতে কি হয় জানেনে, তাৰমানে আমি বাহিৰতো গৈ খাব পাৰিলোহেঁতেন, কিন্তু ইয়াত ইমান ধুনীয়াকৈ বনাইছে নহয়, আৰু সকলো ৰাইজৰ কাৰণে তেওঁ খোৱাৰ ব্যৱস্থা কৰিছে। প্ৰায় আজি 10,000 মানুহক তেওঁ খুৱাইছে। তাৰমানে কি ক'ম আৰু, ইমানখিনি মানুহক খুওৱাটো এটা এজন সাধাৰণ মানুহৰ কাম নহয়। মানে প্ৰায় 10,000 মানুহক মানে যেনেকৈ বিচাৰিছে, তেওঁলোকে দুবাৰ খুজিছে, তিনিবাৰ খুজিছে, তেনেকেই খুৱাইছে। একেবাৰে এয়া চাওক, মানে বনায়েই আছে, এতিয়াও বনায়েই আছে। এইটো এটা সাংঘাতিক সুন্দৰ কাম কৰিছে তেখেতে, আৰু খাবলৈ ইমান তৃপ্তিদায়ক হৈছে নহয়, কি ক'ম আৰু আপোনালোকক। এইভাগ হ'ল দেওপানীৰ মা দুৰ্গা মন্দিৰৰ কাষত থকা এভাগ পুখুৰী। ইয়াত বহুত পুৰণা দিনৰ কাছোৱাচ আছে বুলি কয়, মানুহে তাকে চাই আছে, ওলাইছেও চাগে। এতিয়া অকণমান ওপৰত কিবা এটা হেৰি পৰি গৈছে চামনি, এইটো হেলাই সম্ভৱ, সেইকাৰণে দেখা নাই। আৰু ইয়াত সুন্দৰকৈ লেট্ৰিন বাথৰুমৰ ব্যৱস্থা কৰা হৈছে। এই গোটেই অঞ্চলটোত মানে বহুত মানুহৰ সমাগম হয়, গতিকে চাফ চিকুণতা অতি জৰুৰী, আৰু দেওপানী মন্দিৰ কৰ্তৃপক্ষই সেয়াও অতি সুন্দৰভাৱে ইয়াত কৰিছে। বাৰু যেই কি নহওক, 2024 চনত এই বহাগ মাহৰ প্ৰথম দিনটোতে মা দুৰ্গাক দৰ্শন কৰি আমি সঁচাকৈয়ে নিজকে সৌভাগ্যৱান যেন ভাবিছোঁ। আৰু মা দুৰ্গাৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে গোটেই বছৰটো সকলোৰে, আমাৰ লগতে সকলোৰে, অসমবাসীৰ, ভাৰতবাসীৰ সকলোৰে যেন ভালে ভালে যায়, কাৰো যেন বিপদ আপদ অপায় অমংগল এইবোৰ নহয়, যেন সকলোৰে এই জীৱনটো সকলোৱে যেন ভালে কুশলে এই নতুন বছৰটো পাৰ কৰিব পাৰে, তাকেই কামনা কৰি আমি আকৌ লাহেকৈ উভতনি যাত্ৰা আমাৰ আৰম্ভ কৰিলোঁ। ইমান সময় ভিডিঅ'টো আপোনালোকে চাই থকাৰ বাবে আপোনালোকক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব দেই। তেতিয়াহ'লে আজিলৈ আহিছোঁ, সকলোকে পুনৰবাৰ ৰঙালী বিহুৰ আন্তৰিক শুভকামনা জনাইছোঁ। আজিলৈ আহিছোঁ, ধন্যবাদ। জয় অসম, হৰ হৰ মহাদেৱ।